ওহাই আচ্ছা বতর তো কি ঠান্ডা ওয়াই ওহাই বাপ্পাই ও তাকে রোজার মাল তো কোথায় রোড দিছি ঈদের দিনে ঠান্ডা করছি আল্লাহ রহম করছি দি বাপ্পাই ও ওয়াই মাই মাই ওই গরম পানি দিয়া আমি কাত ধুই কেনা নামাজ পড়বে যাও দিয়া দিয়া ওয়াই দিতে উঠে আমার তো এই গরম দিনে তো গরম পানি লাগে ঠান্ডা পানি দিয়ে যা সব বেশি পাবি ঈদান দিনে তোর মুখের পা গালি উলে নেন দিয়া কাদ বাপ্পাই ও নুদু দি এনাকে ধুই ভালো হ্যাঁ গুডো আসসালামু আলাইকুম ওয়ালাইকুম আসসালাম ঈদ মুবারক ঈদ মুবারক আহা জো জো নামাজ পড়বে দেরি হল 9টা বাজাত নামাজ পড়বো অল্প দেরি হল আহা জো জো হে বছৰত একবাৰ ৰমজানী তাহে তন্তে আল্লাহ তাবা কি বিচাৰবি হা মই ভাবি থৈ দিছো ৰ মই গম পাইছো তই কি ভাবছে কি কি ভাবছে কচোন কওক অত কথা মাল কৈ থাকিবি টিটলি টিটলি কথা হবা না হেবা জানে বিয়া হ'ব না কেনেকৈ গম পালি তই থাইগলে তই কথা তত থাকি আকৌ লুকাই যাবা নোৱাৰি মই 2023 যাতে ব্ৰইলাৰ খাই থাকিব পাৰোঁ মই সেইটোৱে দোৱা কৰিম গম পাইছ মোক এগিলে একো নালাগে ৰা এখন বাইক পেলিয়ে হ'ল চোৰত কাৰো এখন এখন দিয়ে নাই চবে আপি লাগে বাইক লাগে বইলাৰ লাগে কিবা কৈ আছ লুটি গুটিৰ কথা কোনো এটা কোৱা নাই হা পাৰিলি নেকি তহঁতে মোক এগিলে একো নালাগে মোক জাষ্ট লুটি গুটিটো গ্ৰ হ'ব লাগে গম পাইছা না তাতে গ্ৰ হ'ব লাগে আমি ভাবাই নাছিলো অহ আমাৰ ভুল আছিল আমাক এগিলে একো নালাগে আমি আল্লাহৰ ওচৰত এটাই দোৱা কৰিলোঁ যে লুটি গুটিটো আগুৱাই যায় আৰু আগুৱাই লৈ যায় আৰু এসময়ত যাতে এইটো চবৰে মুখে মুখে থাকি যায় লুটি গুটি আমিন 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 অহ হে জ দেৰিয়ে হ'লে ভাই নামাজ পঢ়বা জ দেহা দেহা চলি হাত জ প্ৰথম প্ৰথম আমাৰ তাতে হাবি পোলা মাংস বনাইছে আমাৰ হা জ দে দে চলি হাত খা হা তই তোৰ নাখালি কওঁ আমাৰ লগত একেলগে একেলগে খাব বুলি কওঁ দা দে মোৰ তো হ'ব দি মই তহঁতৰ তাত নাখাম নেকি দে দে তহঁতে খাইচোন কিবা লাগিলে মোক কবি গেৰি মাত দিবি মই আছো অঁ এহ কিনো খাবি আমাৰো এই পোলা আৰু মাংস যাম দে হ'ব দি যাবি হা এইবাৰ তহঁতক খাই আমাৰ তাত যাব লাগিব কিন্তু সবকেইটাই যাবি নাই দে দে যাম দি হা হা অঁ খাই ভাল লাগছে আকৌ বেয়া লগা নাই ন বা মজা লাগছে আই ৰ মোক কৰিব আহোঁ অ ৰ মোক কৰিব আহোঁ মানে তই যৌ আমাৰ তাতো খাব লাগিব নহয় পোলা আৰু মাংস মই বনাইছো নহয় যৌ যৌ আমাৰ তাতো খাব লাগিব যৌ যৌ এই ঘৰটো অলপ অলপ পাছত যাম দি এতিয়া নাখা ইচ্ছো মত না যাই আছো তই যাই থাকচোন তই যাই থাক আমি যাই আছো যা দেখচোন না ওগৰ আহি আছে হা দাদা আহি পিছই নাখাকে নাথাকিবি আকৌ যাম যা যাম যা বা মজা লাগছে এন্দু তাত খাই ঐ আমাৰ তাতো যাব লাগিব গম পাইছ নহয় আজি আমাৰ তাতো বাপ্পা হবা কেনেকৈ খামে চলি হাত কেমাই হ'ল মজা মজা হাও খুটু ক'ত গেল আকৌ ভাই না সি তখন ঘৰত গেল এই তাৰপৰা আমাক মাতি থৈ গৈছে আমাৰ তিনিখন তাত যাব দিছে এখন তোৰ বোলে পোলা মাংস বনাইছে জানাই নহ'লে যাব দিছে সি যাওঁৰা যাওঁৰা লাহে ধীৰ কৰি যাওঁৰা অলপ আহ যাই থাকো লাহে লাহে হে জো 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 তন্তৰ গোটাই হহ এতে খালি মত না আকৌ তাতে খাওঁ খাওঁ দেখা দে নাও ন তন্তৰ পেটকেইটা থালিৰ সমান ধৰে ঐ খুটু খুটু ঐ খুটু ৱাই কুনি আই ৱাই কিয় এনেকৈ আঠা পানী মৰি আছা ৱাই কুনি আই হাই খুৰীয়া আমি আই নিনে হাত গেঠ হাত নকৰা নুসোধাকে ঐ পোলা বনাইছিল নাই সোধ খৰি পোলা বনোৱা নেকি খতি দেখোন পোলা বনাব বুলি কৈছিল মাংসৰে জীৱনত মস্ত ডাঙৰ ফুল আছে সেইটো মই আকৌ বিয়া হ'ম অ হৰি অ খুটু যদি ঘৰত একা বজাৰ কৰা নাটা বস্তু কা সি এই জোৰভাগ যদি ভাল পাই তাৰ মান কম পানা বাবা পাওঁ পাওঁ সি জোৰভাগ একযোৰ বহুত দামী কাপোৰ দিছে কমচেকম 5-6 হাজাৰ টকা এইযোৰ কাপোৰত মোৰ তাত ফটো আছে মই ফটো তুলি ৰাখিছোঁ হৰি গম নাপাওঁ নেকি এইটো ফটো সেই চা মই তোমাক গেলে পোৱা লৈছো মই গজা পাৰা লাগ নাই পিঠি উঠে হতচিৰি যাওঁ মন নাই মাৰ বুকুত গোল্লাই খাওঁ তোক পকালাগ
Hey, lalpada, lalpada, Yeah, I'm going to go to the house. Hey, video to সম্পূৰ্ণ বা সোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ আৰু লগতে আমাৰ লটিকটি টিমৰ ফালৰ পৰা সকলোকে ঈদ মুবাৰক অহ গাইছ ঈদ বুলি কৈ দিলো দা সাবস্ক্রাইব তো কৰিবি দেখো বেয়া নাপাবি অ কোৱা হয় মুবাৰক ঈদ মুবাৰক